इको मॉर्निंग, हरे कृष्णा, नमस्कार, अस्सलाम वालेकुम, सेव सोल, सेव आर्थ, सेव लाइफ। माटी होके थकिले आमी होके थकिम। आज केमिकल बा रासायनिक हारर भयावहतार कथा समाजत सकलोए जाने बा ज्ञात। आगामी प्रजन्म बचाबले हले বা সুরক্ষিত রাখবলে হলে আমি খেতে পথারত জৈবিক হারেরই প্রডাকশন করব লাগিব, অন্য উপায় নাই। যি কি নহক, আজি আপনার জৈবিক হারর আর ভিটামিনর কেনেকুয়া কাম কেজনমান খেতিয়কর জড়িয়ে আজি এই ভিডিওর দ্বারা বুঝাব খুঁজিছো আর শুনাব খুঁজিছো। তার আগতে দুই এখার কথা মই এই খেতিয়কসকলের কথা কও। এওলোকে বহু দিনের পর রাসায়নিক হারে খেতি করে আহিছে, কিন্তু যোৱা বছর রাসায়নিক হারে খেতি করবলে ওলাইছিলে, কিন্তু কোনো সুফল পোৱা নগল। তারপর জৈবিক হার ব্যবহার করে আজ ভাল পালে, ডাবল প্রোডাকশন পালে। আজ তেওঁলোকৰ মুখৰ পৰা আপোনালোকে শুনিব। আপোনাৰ নমস্কাৰ, পৰিচয়টো দেচোন প্ৰথমতে। নমস্কাৰ, মোৰ মোহাম্মদ জালালুদ্দিন আহমেদ, জিলা বাক তামোলপুৰ, গুৰেশ্বৰ ৰাজচক্ৰ, গাঁও মুকুন্দপুৰ। আচ্ছা আচ্ছা। মই এজন থলুৱা কৃষক। আচ্ছা। মই প্ৰায় পোন্ধৰ বিছ বিঘা খেতি পথাৰ আছে মোৰ, আৰু এইখিনি খেতিৰ ওপৰতে নিৰ্ভৰশীল কৃষিজীৱী ব্যক্তি। চৰকাৰী চাকৰি তেনে নাই, যিহেতু আমি খেতিৰ ওপৰতে আমি নিৰ্ভৰশীল। সেয়েহে মই বিগত বছৰ অসমত ওইন বেলিৰ দৰে যেনেকুৱা মই খেতি কৰিছিলোঁ, কিন্তু সেনেকুৱা প্ৰডাক্ট উৎপাদন পোৱা নাছিলোঁ। কিন্তু শেহতীয়াভাৱে মই ইকো অৰ্গেনিক ব্যৱহাৰ কৰি মই নিশ্চয় সফলতা পাইছোঁ। আৰু মই বিশেষকৈ মই সৰিয়হ খেতিত মই চেফ ইকো অৰ্গেনিকৰ যিটো ৰাইচ আৰু এটা আছে ব্লুজুম এক্টিভ আৰু চইল গোল্ড, এইবিধ প্ৰডাক্ট ইফু অৰ্গেনিকৰ মই ব্যৱহাৰ কৰি মই ভাল এটা সফলতা পাইছোঁ। তাৰবাবে মই ইফু অৰ্গেনিক কোম্পানীলৈ মই ধন্যবাদ জনাইছোঁ। ভৱিষ্যতে আমাৰ এই খেতিপথাৰসমূহত যদি আমি উৎপাদনশীল কৰিব বিচাৰোঁ, নিশ্চয় আমি ইকো অৰ্গেনিক ব্যৱহাৰ কৰিবৰ কাৰণে মই আটাইলৈ আহ্বান জনাইছোঁ। মই যোৱাবাৰ সৰিয়হ খেতি 4 বিঘা কৰিছিলোঁ, আৰু সেই 4 বিঘাত মই প্ৰায় 7 কুইণ্টলকৈ সৰিয়হৰ উৎপাদন হৈছিল। আচ্ছা, আগতে আপুনি যিবিলাক ৰাসায়নিক সাৰেৰে খেতি কৰিছিলে তেতিয়া আপুনি কিমান উৎপাদন পাইছিলে বিঘা প্ৰতি? আচ্ছা, নিশ্চিতভাৱে চাওক, আমি মই পৰ্বতে কৈছোঁ, আমি খেতি কৰিছিলোঁ, খেতি কৰিব লাগে খেতি কৰি আছিলোঁ। আচ্ছা। কিন্তু উৎপাদন যি হাৰত কৰিব লাগিছিল আমি সেই উৎপাদনটো পোৱা নাছিলোঁ। কিন্তু এতিয়া মই চেফ ইকো অৰ্গেনিকৰ যি প্ৰডাক্ট, সেই প্ৰডাক্টসমূহ ব্যৱহাৰ কৰি নিশ্চয় মই সুখী। কাৰণ এবিঘাৰ মাটিত যেতিয়া আগৰ দিনৰ আগত প্ৰায় 60-70 কেজি বিহাৰ পাইছিলোঁ, সৰিয়হ পাইছিলোঁ। কিন্তু এইবাৰ আমি প্ৰায় 2 কুইণ্টলৰ ওচৰ ওচৰ হৈছিলোঁ। কাৰণ মই এই আপোনালোকৰ যি জৈৱিক ইছু অৰ্গেনিকৰ যি প্ৰডাক্টৰ প্ৰতি ধন্যবাদ জনাইছোঁ। কোম্পানীৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ, আৰু এই ইফু অৰ্গেনিকে যাতে অসমৰ এখন বৃহৎ বজাৰ দখল কৰে, অসমৰ খেতিয়কৰ খেতিপথাৰ আৰু বজাৰ যাতে স্বাৱলম্বী হয়, তাৰ বাবে আশা কৰিছোঁ। ধন্যবাদ। দাদা, আপোনাৰ নামটো কওকচোন আৰু পৰিচয়টো। মোৰ নাম ফৰচান আলী, গাঁও ভোগপুৰ, পোষ্ট অফিচ গুৰেশ্বৰ, জিলা তামোলপুৰ। প্ৰথম মই এজন থলুৱা মই প্ৰথমতে সৰিয়হৰ খেতি কৰিছিলোঁ। সৰিয়হৰ খেতি প্ৰায় 12 বিঘামান কৰিছিলোঁ। 12 বিঘা খেতিত মোৰ প্ৰথমতে খুব বেয়া ৰিজাল্ট। কিবাবে মই ক'ৰবাত পাই গ'লোঁ মানে তকদিৰত চেফ ইকো অৰ্গেনিক প্ৰডাক্ট, সেই বস্তুটো মই ব্যৱহাৰ কৰাৰ পিছত মই ইমান এটা সুন্দৰ ৰিজাল্ট পাইছোঁ, আৰু সেই ৰিজাল্টে মোৰ এই সমগ্ৰ গাঁওখন, ভোগপুৰ গাঁওখনত এটা আলোড়নৰ সৃষ্টি কৰিলে। আৰু মই দিয়া প্ৰডাক্টবিলাক যেতিয়া মই দিলোঁ, সেই প্ৰডাক্টবিলাকে যিখিনি খেতিয়ক আছিল, খেতিয়কখিনিয়ে ব্যৱহাৰ কৰাৰ পিছত তেওঁলোকে এটা ভাল সুফল পাইছে, আৰু সেইটোকে বিচাৰি এতিয়াও বৰ্তমান খেতিয়কখিনিয়ে তাৰ এটা সুন্দৰ ৰিজাল্ট বিচাৰি এই কোম্পানীৰ পৰা কোম্পানীক চেফিকো অৰ্গেনিক কোম্পানীৰ পৰা এই বৃহৎ অঞ্চলৰ কৃষকখিনিয়ে তাৰ প্ৰডাক্টটো বিচাৰি আহিছে।
তো আপনি যে খেতি কৰিছিল নিজে তা আগৰ তুলনাত কেনেকুৱা হৈছে মানে আগৰ তুলনা আৰু আগৰ প্ৰডাকচন কেনেকুৱা হৈছিল আৰু পিছত সেবি অৰ্গেনিক কোম্পানীৰ প্ৰডাক্ট ব্যৱহাৰ কৰি কেনেকুৱা প্ৰডাকচন পাইছিলে যেতিয়া মই আগৰ ৰাসায়নিক সাৰ ব্যৱহাৰ কৰিছিল তেতিয়া থুলমুল হিচাপে পাওঁ কিন্তু সেইখিনি আমি যথেষ্ট বুলি ভাবি আছিলোঁ যেতিয়া মই সেফ ইকো অৰ্গেনিক কোম্পানীৰ প্ৰডাক্ট পালোঁ তেতিয়া দেখিলোঁ মই খেতি কৰি দেখিলোঁ যে মই ডাবল পাইছোঁ প্ৰডাক্ট আচ্ছা আচ্ছা ডাবল প্ৰডাক্ট যেতিয়া পাইছোঁ মই তাৰ পৰা খুবেই লাভান্বিত আৰু মই তাৰ পৰা ভাল এটা উপাৰ্জনো পাইছোঁ আগামী দিনত মানে কিবা চিন্তা ভাবনা কৰিছে নেকি কোম্পানীৰ প্ৰডাক্ট লৈ পেলাই নিশ্চয় মই ইয়াৰ পৰা এই কোম্পানীৰ প্ৰডাক্ট লৈ আৰু মই বৃহৎ হিচাপে এই খেতি কামত নিয়োগ হ'ম বুলি মই আশা কৰিছোঁ আপুনি আপোনাৰ ফোন নম্বৰটো কৈ দিয়ক বিচাৰোঁ আপোনাক তেনেহ'লে আপোনাক পাই যাব তেনেহ'লে মোৰ ফোন নম্বৰ 9365611983 আচ্ছা জালালুদ্দিন দা আপুনিও মানে আপোনাৰ ফোন নম্বৰটো কৈ দিয়ক যদি কোনোবাই আপোনাক কণ্টেক্ট কৰিব বিচাৰে আপোনাৰ খেতিৰ সম্পৰ্কে জানিব বিচাৰে বা ভৱিষ্যতে প্ৰডাক্টবিলাক বিচাৰে তেনেহ'লে আপুনি আপোনাক কণ্টেক্ট কৰিব পাৰিব নিশ্চয় আৰু মই নিজে এই ইফু চেফ ইকো অৰ্গেনিক প্ৰডাক্ট ব্যৱহাৰ কৰি মই নিশ্চয় আনন্দিত যিহেতু খেতিপথাৰ মোৰ উৎপাদনৰ যিটো হাৰ উৎপাদনৰ হাৰটো বৃদ্ধি হোৱাৰ কাৰণে মই এই কোম্পানীৰ যিসকল এটা কৰ্মচাৰী তেওঁলোকক মই ধন্যবাদ জনাইছোঁ আৰু লগতে মই যিসকল ব্যক্তিয়ে চেফ ইকো অৰ্গেনিক যি সাৰ আছে যিবিলাক প্ৰডাক্ট আছে সেইবিলাক ব্যৱহাৰৰ কাৰণে মই আহ্বান জনাইছোঁ নিজৰ শৰীৰৰ প্ৰতি নিজৰ ৰাসায়নিক সাৰৰ যিটো ভয়াৱহতা আৰু জৈৱিক সাৰৰ যিটো উপকাৰিতা সেই বিষয়ে আমি সকলোৱে জ্ঞাত এতিয়া ৰাসায়নিক সাৰ ব্যৱহাৰ কৰাৰ ভয়াৱহতাৰ প্ৰতি আপোনালোকে নিশ্চয় জানে যে আজিৰ তাৰিখত অসমত কিমান অংশ মানুহৰ লিভাৰ কিডনি আদিকে কৰি কিমান কেঞ্চাৰ আদি বেমাৰত পৰিছে সেই ক্ষেত্ৰত মই অসমবাসী ৰাইজলৈ আহ্বান জনাইছোঁ যে আমি অতি সোনকালে আমি ৰাসায়নিক সাৰৰ ব্যৱহাৰ নকৰি আমি চেফ ইকো অৰ্গেনিক জৈৱিক সাৰ ব্যৱহাৰ কৰাৰ মই আহ্বান জনাইছোঁ লগতে যিসকল ব্যক্তিয়ে সদাশয় ব্যক্তিয়ে এই চেফ ইকো অৰ্গেনিক সাৰ ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে নিশ্চয় আমাৰ অঞ্চলত বা মোৰ ঠাই বিশেষ কিছুমান ব্যক্তি শুভাকাংক্ষী আছে তেওঁলোকক যিসকল খেতিয়ক আছে ফু অৰ্গেনিক চেফ ইকো অৰ্গেনিক ব্যৱহাৰ কৰক আৰু মোৰ যোগাযোগ নম্বৰটো হ'ল 9435013148 আকৌ এবাৰ কৈছোঁ 9435013148 ধন্যবাদ ধন্যবাদ